Hello everyone. Ready hola hakolo? Hakole pen paper loi pine bohi joa pura class ot mon dibole. Thik ase? Ami ki pohi asilo? Ami pohi asilo motion in a straight line. Aru ei chapter tour eta bahut besi important topic hoise kinematic equations for uniformly accelerated motion. তো এই টপিকটোত আমি চাৰিটা ইকুৱেশ্যন পাইছিলো আৰু এই ইকুৱেশ্যন কিটা আমি অলৰেডি ডিৰাইভ কৰিলো আৰু ইকুৱেশ্যন কিটা আমি দুটা ওয়ে দি পিনে ডিৰাইভ কৰিছিলো ফাৰ্স্ট ওয়েটো আমি যেটো জেনাৰেল ওয়ে বা নৰ্মেল ওয়ে বুলি ক'ব পাৰো আৰু সেকেন্ড ওয়েটো আছিল আমি তাত ক্যালকুলাস ইউজ কৰিছিলো ক্যালকুলাস মানে আমি তাত ইন্টিগ্ৰেশন ইউজ কৰিছিলো হয় না মনত পৰিছে নহয় ন গতিকে আমি দুটা ওয়ে ইউজ কৰি পিনে এই ইকুৱেশ্যন কিটা ডিৰাইভ কৰিলো এটা কথাটো হল যে আৰু এটা ওয়ে আছে আৰু সেই ওয়েটো দি পিনে আমি এই ইকুৱেশ্যন কিটা ডিৰাইভ কৰিব পাৰো ঠিক আছে আৰু সেই ওয়েটো নাম হৈছে গ্ৰাফিক্যাল মেথড তো গ্ৰাফিক্যাল মেথড ইউজ কৰি পিনে আমি সেই ইকুৱেশ্যন কিটা ডিৰাইভ কৰিব পাৰো এতিয়া সেই ইকুৱেশ্যন কিটা ডিৰাইভ কৰিবৰ কাৰণে আমাক যিখিনি কনসেপ্ট দৰকাৰ হ'ব মানে গ্ৰাফৰ বিষয়ে আমি যিমানখিনি কথা আমি নলেজ জানিব লাগিব সেইখিনি কথা আমি ডিসকাস কৰিম ঠিক আছে গতিকে আজি আমি বেসিক্যালি গুটে ক্লাস টু গ্ৰাফৰ ওপৰত কৰিম গ্ৰাফৰ বিষয়ে পঢ়িবলৈ গৈ আছো হা তো বিভিন্ন ধৰণৰ গ্ৰাফ আছে পজিশন টাইম গ্ৰাফ ভেলোসিটি টাইম গ্ৰাফ এক্সেলাৰেশন টাইম গ্ৰাফ তো আজি ওয়ান বাই ওয়ান আমি এই গ্ৰাফ বিলাকৰ বিষয়ে ডিসকাস কৰিম ঠিক আছে আৰু এই গ্ৰাফৰ ওপৰত যিখিনি কনসেপ্ট পাম সেই কনসেপ্টখিনি আমাক সেই ইকুৱেশ্যন কিটা ডিৰাইভ কৰিবলৈ হেল্প কৰিব লগতে বিভিন্ন নিউমেৰিকেল সলভ কৰিবলৈ হেল্প কৰিব ঠিক আছে তো এতিয়া আমি তেনেহলে ফাৰ্স্ট আজি আমি পঢ়িম আমি প্ৰথম পঢ়িব লাগে নম্বৰ 1 পজিশন টাইম গ্ৰাফ position time graph etuk xt graph boli koa hoy x means position t means time xt graph boli koa hoy thik ase to tenahole ami graph dal draw koribo lagibo position aru time or majot thik ase first case to lo first case to ami lo stationary object or karone stationary object stationary objector karone ami ki koribo lage position time graph to draw koribo lage graph to draw koribo karone ami loilo along x axis time loilosu along x axis time ase aru along y axis position ase to etia ami ei graph dal draw koribo lage stationary objector karone eta stationary object kak koy মই এটা ৰৈ আছো ষ্টেচনাৰী উইথ ৰেসপেক্ট টু টাইম মই ষ্টেচনাৰী হৈ আছো টাইম টু গৈ আছে 1 সেকেন্ড 2 সেকেন্ড 3 সেকেন্ড এনেকৈ গৈ আছে কিন্তু মই একে জায়গাতে ৰৈ আছো মানে মোৰ পজিশনটো চেঞ্জ হোৱা নাই ইন কেস অফ ষ্টেচনাৰী অবজেক্ট দ্য পজিশন অফ দ্য অবজেক্ট ডাজ নট চেঞ্জ উইথ টাইম হয় না তো তেনেহলে ইয়াত যদি চোৱা ইয়াত এটা গ্ৰাফডাল কেনেকৈ ড্ৰ কৰিম এই গ্ৰাফডাল ড্ৰ কৰিবৰ কাৰণে চোৱা ইয়াত আমি ধৰি ললো পজিশনটো ইয়াত আছিল অবজেক্টটো ইয়াত আছিল ধৰি ললো দেখত x ৰ ভ্যালুটো আছিল x0 তো x0 ইজ দা পজিশন অফ দা অবজেক্ট এতিয়া ফলে টাইম টু ইনক্ৰিজ হৈ গৈ আছে কিন্তু পজিশনটো চেঞ্জ হোৱা নাই মানে কি হ'ব এনেকুৱা ডাল গ্ৰাফ পাম ইয়াত যদি চোৱা তোমালোকে এফালে টাইম টু ইনক্ৰিজ হৈ গৈ আছে কিন্তু পজিশনটো চোৱা along x axis along y axis একো চেঞ্জ হোৱা নাই মানে একে জায়গাতে ৰৈ আছে তো উইথ ৰেসপেক্ট টু টাইম পজিশনটো কি হৈছে কনস্ট্যান্ট হৈ আছে তো এটোই হৈছে ষ্টেচনাৰী গ্ৰাফৰ ষ্টেচনাৰী অবজেক্টৰ কাৰণে পজিশন টাইম গ্ৰাফ ভেৰি সিম্পল হয়নে তো ইয়াৰ পৰা তেনেহলে আমি কনক্লুজনটো কি বুলি দিব পাৰো ইয়াৰ পৰা ষ্টেটমেন্টটো কি বুলি দিব পাৰো ইয়াত দিব পাৰো যে from the graph we have seen that the position time graph for a stationary object is a straight line parallel to the time axis এই যেডাল গ্ৰাফ পালো এডালে পজিশন টাইম গ্ৰাফ ষ্টেচনাৰী অবজেক্টৰ কাৰণে আৰু এই গ্ৰাফডাল কি হয় দিস গ্ৰাফ ইজ এ স্ট্ৰেট লাইন প্যাৰেলেল টু দা টাইম এক্সিস এডাল টাইম এক্সিস তো টাইম এক্সিস হলে প্যাৰেলেল হয় হে লাইনটো তোমালোকে লিখি থৈ দিবা দেই ষ্টেটমেন্টটো লিখি লবা যে the position time graph for a stationary object is a straight line parallel to the time axis hobo to etu buji po hoy gol okay eta second to le jaw second to ami draw korim uniform motion or karone uniform motion or karone ami position time graph to draw koribo lage te uniform motion nu ki asile if an object covers equal distances in equal intervals of time then the motion of the object is said to be as uniform motion মানে কি হ'ব সমান সময়ত যদি সমান ডিসটেন্স যদি হি কভাৰ কৰে এটা অবজেক্টে তেনেহলে তাৰ মোশনটোক আমি কি বুলি কওঁ ইউনিফৰ্ম মোশন বুলি কওঁ ঠিক আছে তো এতিয়া গ্ৰাফডাল কেনেকুৱা হ'ব চাবা এফালে আমি লৈ লওঁ একে সিমিলাৰ এফালে টাইম ললো এফালে আমি লৈ লওঁ পজিশন x লম ঠিক আছে এটা গ্ৰাফডাল ড্ৰ কৰাৰ আগতে তোমালোকক মই বেলেগ এডাল গ্ৰাফ ইয়াত দেখাই লৈছো
এফালে ধৰি লোৱা এফালে টাইমে আছে এফালে টাইম আছে ধৰি ললো এফালে 1 সেকেন্ড 2 সেকেন্ড এনেকৈ ধৰি ললো এটো 1 সেকেন্ড এটো 2 সেকেন্ড এফালে 3 সেকেন্ড টাইম এফালে আছে এফালে পজিশনটো মই ধৰি লওঁ এফালে এটো ধৰি ললো আমি 2 মিটাৰ এটো 4 মিটাৰ এটো 6 মিটাৰ এফালে আছে কি আছে এফালে আছে পজিশন এফালে আছে টাইম ঠিক আছে এতিয়া মই ধৰি ললো হি 1 সেকেন্ডত এটা অবজেক্টে 2 মিটাৰ ডিসটেন্স ট্ৰেভেল কৰিলে তেনেহলে পইণ্টটো ইয়াত পাম আমি 1 সেকেন্ডত হি 2 মিটাৰ তো পইণ্টটো ইয়াত পালো নেক্সট সেকেন্ডত মানে 2 সেকেন্ডত হি 4 মিটাৰ ধৰি ললো তেনেহলে পইণ্টটো ইয়াত হ'ব হয়নে পইণ্টটো হ'ব ইয়াত হ'ব ঠিক আছে আকৌ 3 সেকেন্ডত আমি ধৰি ললো 3 সেকেন্ডত হি 6 মিটাৰ ডিসটেন্স ট্ৰেভেল কৰিলে তো পইণ্টটো হ'ব ইয়াত হ'ব হয়নে তো ইয়াত যদি তোমালোকে যদি চোৱা পাৰ সেকেন্ডত হি কিমান ডিসটেন্স ট্ৰেভেল কৰিছে প্ৰতিটো সেকেন্ডত হি পাৰ সেকেন্ডত হি 2 মিটাৰ ডিসটেন্স ট্ৰেভেল কৰিছে 1 সেকেন্ডত 2 মিটাৰ তাৰ নেক্সট সেকেন্ডত হি আকৌ 2 মিটাৰ আকৌ তাৰ নেক্সট সেকেন্ডত হি আকৌ 2 মিটাৰ তো মানে ইকুৱেল টাইমত ইকুৱেল ডিসটেন্স ট্ৰেভেল কৰি আছে তো ইকুৱেল টাইমত যদি ইকুৱেল ডিসটেন্স ট্ৰেভেল কৰি থাকে তেনেহলে পইণ্ট কিটা আমি এনেকুৱাকৈ পাম আৰু এইকেইটা যদি কানেক্ট কৰি দিও তেনেহলে কি পালো ডাল ষ্ট্ৰেট লাইন পালো তেনেহলে ইউনিফৰ্ম মোশনৰ কাৰণে পজিশন টাইম গ্ৰাফটো কেনেকুৱা হ'ব the position time graph for uniform motion will be a straight line inclined to the time axis at parallel to the time axis asile at inclined to the time axis eto time axis hoidal to time axis le incline kori ase thik ase buji pa hol tenhole etuke moi efale draw kori diu edal palo tomaloge etu draw koribo na lage etu bujibor karone side draw kori thobo para main amar graph to hobo etu graph thik ase to tenhole tomaloge statement to ki boli likhiba statement to likhiba je the position time graph for uniform motion will be a straight line inclined to the time axis ঠিক আছে হল ওকে এতিয়া এই গ্ৰাফৰ পৰা আৰু এটা আমি ইনফৰমেশন এতিয়া ফাইন্ড আউট কৰিম হেতু হৈছে মানে এই গ্ৰাফটোৰ আমি স্লোপ টু ফাইন্ড আউট কৰিম ঠিক আছে স্লোপ কি বস্তু মই ডিসকাস কৰিছো অলৰেডি ডিফাৰেন্সিয়েশনৰ যেটো ভিডিও আছিল তাত মই ডিসকাস কৰিছো স্লোপ কি হয় তোমালোকে জানা গতিকে আমি কি কৰিম এতিয়া we will find out the slope of this graph slope to find out kori aru ei slope to amak eta information dibo ki information di hetu ami sam thik ase to slope to calculate koru aru slope or pora ki information pawa paru hetu ami sam thik ase to etia ami slope to find out korim to slope mane ki asile slope mane ki asile slope mane asile tan theta na tan theta তো tan theta to find out কৰিলে slope to পাই যাম তো slope to find out কৰিব কাৰণে আমি দুটা পইণ্ট লৈ লওঁ ধৰি লো এটো হৈছে t1 at time to t1 আৰু এফালে ধৰি লো পজিশন to x1 means x1 is the position of the object at time t1 ঠিক আছে আৰু নেক্সট এটো পইণ্ট কনসিডাৰ কৰিলো এফালে ধৰি লো x2 আছে তো x2 is the position of the object at time t2 ঠিক আছে x1 is the position of the object at time t1 x2 is the position of the object at time t2 hol etia ami ei point at eta slope to find out korim aru swa edal straight line hatanla slope to constant thakibo koisilo moi agote koisu tumalugok to straight line hole ki hob slope to constant thakibo jote slope ulialo mane theta value to sobote equal pam theta value to jodi sobote ekei thake tanla slope to obviously constant hobo hoy na thik ase to etia ami eto edin nam dilu theta angle to theta aru triangle to nam di diu a b c tanla slope to erpora kiman labo tan theta equals to kiman hobo perpendicular by base to bc by ab hol thik ase etia bc er value to keneke kiman hobo so air pora aleke x2 aleke x1 tenakole ei portion to kiman hobo x2 minus x1 and this portion is equal to this hai na bc er saman hoy etu portion to tenakole etu portion kiman hobo x2 minus x1 thik ase similarly ab er value to kiman hobo ইয়াৰ পৰা লকে t2 ইয়াৰ লকে t1 তেনেহলে এটো পোৰশন কিমান হ'ব এটো অৰিজিন o বুলি দিলৱা তো এই পইণ্টটো এই দেখো কিমান হ'ব এই দেখো হ'ব t2 t1 হ'ব then bc can be replaced by x2 x1 and ab can be replaced by t2 t1 তে x2 x1 তো এনো কি দি আছে x2 x1 তো হয় কি এটো ইনিশিয়াল পজিশন আছিল এটো ফাইনাল পজিশন আছিল হয় না এফালে যদি সোয়া ইনিশিয়াল পজিশন এটো ফাইনাল পজিশন তো ইনিশিয়াল পজিশন আৰু ফাইনাল পজিশনৰ মাজৰ গ্যাপটো দি আছে মানে এটো কি দি আছে ই দি আছে ডিসপ্লেসমেন্ট তো x2 x1 is equal to displacement displacement আৰু এফালে t2 t1 তো কিমান দিয়ে কি দি আছে টাইম দি আছে
তো x1 ৰ পৰা x2 পজিশনলৈ যাবৰ কাৰণে কিমান টাইম লাগিলে বুলি ক'লে t2 - t1 টাইম লাগিলে তো তলত টাইম তো ডিসপ্লেসমেন্ট বাই টাইমক কি বুলি কোৱা হয় হা কি বুলি কোৱা হয় ভেলোসিটি হয় না ভেলোসিটি তো তেনেহলে আমি কি গম পালো সো স্লোপটো আমাক কি দিলে ভেলোসিটি দিলে কাৰ ভেলোসিটি দিলে যেটো অবজেক্ট এই ইউনিফর্ম মোশনত আছে তেনেহলে ভেলোসিটি ফাইন্ড আউট কৰিব আমি পাৰো উইথ দা হেল্প অফ গ্ৰাফ তেনেহলে আমি ইয়াত বৰ মানে ইম্পৰ্টেন্ট ইনফৰমেশনটো এটো পালো যে the slope of position time graph for uniform motion gives the velocity of the object question ahibo de exam question to eneke ahibo pare je show that the slope of position time graph for uniform motion gives the velocity of the object tenekhole iman khini ni ekhini kori dekhabo lagibo ঠিক আছে তেনহলে বুজি পোৱা হল নিশ্চয় হয় না তেনহলে আমি এই দুডাল গ্ৰাফত টোটাল 3টা মেইন স্টেটমেন্ট পালো ইয়াত কি পাইছিল এয়াৰ স্টেটমেন্টটো আছিল যে the position time graph for stationary object is a straight line parallel to the time axis আৰু ইয়াত পালো যে position time graph for uniform motion is a straight line inclined to the time axis এটো সেকেন্ড কনক্লুজন সেকেন্ড স্টেটমেন্ট আৰু থার্ড স্টেটমেন্টটো পালো যে the slope of position time graph for uniform motion gives the velocity of the object এটো থার্ড স্টেটমেন্ট এই গুটেকিটা তিনটা স্টেটমেন্ট ভালৰে মনত ৰাখি লবা ঠিক আছে এতিয়া এটো স্ক্ৰিনশ্বট মাৰি লোৱা পজ কৰি পিনে মই এখিনি ৰাব কৰিম আৰু থাৰ্ডটো লৈ যাম আমি এতিয়া থাৰ্ড কেছটো চাব লাগে থাৰ্ড 3 নম্বৰ গ্ৰাফটো ড্ৰ কৰিম হেতু হৈছে ইউনিফৰ্মলি এক্সিলাৰেটেড মোশন ফাৰ্স্টটো আছিল ষ্টেচনাৰী অবজেক্টৰ কাৰণে সেকেন্ডটো আছিল ইউনিফৰ্ম মোশনৰ কাৰণে থাৰ্ডটো হৈছে ইউনিফৰ্মলি এক্সিলাৰেটেড মোশনৰ কাৰণে তো এতিয়া আমি পজিশন টাইম গ্ৰাফ ড্ৰ কৰিম for uniformly accelerated motion এফালে আছে টাইম এফালে আছে পজিশন ঠিক আছে তো এতিয়া ইউনিফৰ্মলি এক্সিলাৰেটেড মোশনৰ কাৰণে গ্ৰাফ ড্ৰ কৰিবৰ কাৰণে আমি ইয়াত ইকুৱেচনৰ হেল্প লম আমি সো ইউনিফৰ্মলি এক্সিলাৰেটেড মোশনৰ কাৰণে ইকুৱেচন কিটা পাইছিলো নহয় চাৰিটা ইকুৱেচন পাইছিলো ইউনিফৰ্মলি এক্সিলাৰেটেড মোশনৰ কাৰণে তাত হে চাৰিটা ইকুৱেচনৰ কোনটো ইকুৱেচনে পজিশন আৰু টাইমৰ ৰিলেচন দি থাকে বাৰু হা চাৰিটা ইকুৱেচনৰ কোনটো ইকুৱেচন ভিডিওটো পজ কৰা এবাৰ ভাবাচোন কোনটো ইকুৱেচনে পজিশন আৰু টাইমৰ মাজৰ ৰিলেচন দিয়ে ফাৰ্স্ট ইকুৱেচনটো আছিল v = u + at তাতটো পজিশন নাই v মানে ইনিশিয়াল ফাইনাল ভেলোসিটি u ইনিশিয়াল ভেলোসিটি টাইম t to time a to acceleration তো হেতু নহব v² = u² + 2as হেতু নহব তো ইয়াত কোনটো দি থাকে পজিশন আৰু টাইমৰ মাজৰ ৰিলেচন s = ut + half at² হেতু দি থাকে হয় না তো এটা হে ইকুৱেচনটো আমি s = ut + half at² হে ইকুৱেচনটো আমি লিখিব লাগে এতিয়া হে ইকুৱেচনটোৰ হেল্পত আমি গ্ৰাফটো ড্ৰ কৰিম ঠিক আছে তো তেনেহলে আমি লিখিব পাৰো যে পজিশন টাইম relation for uniformly accelerated motion in a straight line is given by কি আছিল x = x0 plus v0 t plus half of at². এটো আছিল মানে s = ut plus half at² টো কেনেকৈ লিখিব পাৰো হয় না এটা এই ইকুৱেচনটো চোৱাচোন এই ইকুৱেচনটো এটা কোৱাড্ৰেটিক ইকুৱেচন হয় কোৱাড্ৰেটিক ইকুৱেচনৰ তোমালোকৰ জেনাৰেল ফৰ্মটো কি আছিল x² plus bx plus c = 0 এনেকুৱা আছিল না এটো কোৱাড্ৰেটিক ইকুৱেচন বুলি কওঁ এটো কিহত কাৰ কাৰণে কোৱাড্ৰেটিক ইকুৱেচন x ৰ কাৰণে তো ইয়াত x আছে x² আছে ইয়াত x আছে ইয়াত x ৰ ঠাইত কি আছে t আছে হয় না ইয়াত t আছে ইয়াত t ax² বুলি ক'ব পাৰো তো bx বুলি ক'ব পাৰো x ৰ ঠাইত কি আছে t আছে তেনেহলে এটো কোৱাড্ৰেটিক ইকুৱেচনৰ কাৰ ৰেসপেক্টত উইথ ৰেসপেক্ট টু t আৰু কোৱাড্ৰেটিক ইকুৱেচনৰ কাৰণে যদি আমি গ্ৰাফ আঁকো তো কোৱাড্ৰেটিক ইকুৱেচনৰ গ্ৰাফডাল সদায় এডাল পাৰাবোলা হয় এটো পাৰাবোলা শেপ বুলি কয় তোমালোকে এতিয়ালৈকে পোৱা নাই ম্যাথমেটিক্সত পাবা এটো তো এটো পাৰাবোলাৰ শেপ হয় তো আমি কি পাম যে কোৱাড্ৰেটিক ইকুৱেচনৰ গ্ৰাফ ড্ৰ কৰিলে আমি পাৰাবোলা পাম তেনেহলে আমাৰ পজিশন টাইম যেটো গ্ৰাফ হ'ব এটো এটা পাৰাবোলাই হ'ব কিন্তু পাৰাবোলাটো আমি কিন্তু কেনেকৈ ড্ৰ কৰিম এনেকৈ ড্ৰ কৰিম মানে আমি কি কৰিলো এই পাৰাবোলাটোৰ আধা এই পোৰশনটো ড্ৰ কৰিলো এটো পোৰশন ড্ৰ কৰা নাই কেলে কৰা নাই চাবা ইয়াত চোৱা
এফালে যদি গ্ৰাফটো যদি এনেকৈ ড্ৰ কৰি দিওঁ এটা টাইমটো নেগেটিভত আহি যাব টাইমটো এফালে পজিটিভ যে ইয়াৰ পৰা 0 পৰা এফালে পজিটিভত আছে টাইমটো এফালে নেগেটিভত আহি যাব ন যদি এফালে এনেকৈ ড্ৰ কৰি দিওঁ তো টাইমটোতো নেগেটিভ হ'ব নোৱাৰে গতিকে আমি অকল এই হাফ পৰ্চনটো আমি ড্ৰ কৰিম ইয়াত ঠিক আছে অকল হাফ পৰ্চনটো পাম তেনেহ'লে এইডালেই হৈছে ইয়াত চাবা ইয়াত ষ্ট্ৰেইট লাইন পোৱা নাই দেই এনেকৈ কাৰ্ভ টাইপ পাইছোঁ আগতে আমি ইউনিফৰ্ম মোশ্যনৰ কাৰণে এডাল ষ্ট্ৰেইট লাইন গ্ৰাফ পাইছিলোঁ কিন্তু আমি ইউনিফৰ্মলি এচিলাৰেটেড মোশ্যনৰ কাৰণে আমি কি পালোঁ এডাল এনেকুৱা পাৰাবোলা টাইপ পালোঁ এডাল এনেকৈ কাৰ্ভ টাইপ গ্ৰাফ পালোঁ ঠিক আছে এইটো হৈছে পজিশ্যন টাইম গ্ৰাফ ফৰ ইউনিফৰ্মলি এচিলাৰেটেড মোশ্যন এতিয়া এই গ্ৰাফডালৰ আমি শ্লোপ উলিয়াম যেনেকৈ আগৰডালত শ্লোপ উলিয়াইছিলোঁ তো ইয়াতো আমি শ্লোপ উলিয়াম কিন্তু ইয়াৰ শ্লোপটো কনষ্টেণ্ট হ'বনে বাৰু আগৰ শ্লোপটোতো কনষ্টেণ্ট পাইছিলোঁ ষ্ট্ৰেইট লাইন পাইছিলোঁ কাৰণে তাত কনষ্টেণ্ট পাইছিলোঁ কিন্তু ইয়াৰ শ্লোপটো আমি প্ৰতিটো পইণ্টতে থিটাৰ ভেলুটো বেলেগ বেলেগ হ'ব থিটাৰ ভেলুটো বেলেগ বেলেগ হোৱাৰ লগে লগে তাৰ শ্লোপটো বেলেগ বেলেগ হ'ব ইয়াৰ বিষয়েও মই এইটো টপিকৰ বিষয়েও মই ডিফাৰেঞ্চিয়েশ্যনৰ ফৰ্মুলাটোত ডিফাৰেঞ্চিয়েশ্যনৰ যিটো ভিডিঅ' আছে তাত ডিছকাছ কৰা আছে ঠিক আছে তো আমি ধৰি ল'লোঁ ইয়াত এই পইণ্টটোতে আমি শ্লোপটো উলিয়াব লাগে তো শ্লোপটো উলিয়াবৰ কাৰণে আমি কি কৰিম এই পইণ্টটোত এডাল টেনজেণ্ট ড্ৰ কৰিম ধৰি ল'লোঁ আমি এই পইণ্টটোত টাইম আছিলে টি আৰু এইফালে পজিশ্যনটো আছিলে এক্স মানে আমি টি টাইমত কি কৰিব বিচাৰিছোঁ শ্লোপটো ফাইণ্ড আউট কৰিব বিচাৰিছোঁ তো এনেকুৱা গ্ৰাফত আমি শ্লোপ উলিয়াবৰ কাৰণে আমি এনেকৈ টেনজেণ্টডাল ড্ৰ কৰি আমি এনেকৈ দি লওঁ হয় নাই এটা ট্ৰাইংগল বনাই লওঁ এতিয়া এইটো এলং এক্স এক্সিছ আছে আৰু এই পৰ্চনটোক আমি কি লওঁ ডি এক্স বুলি লওঁ আৰু এই পৰ্চনটোক আমি কি বুলি লওঁ এলং টি আছে ন এই পৰ্চনটোক আমি কি বুলি লওঁ ডি টি বুলি লওঁ হয়নে তো ইয়াত পাৰপেণ্ডিকুলাৰডাল হৈ গ'ল ডি এক্স আৰু কি কয় বেছডাল হৈ গ'ল ডি টি তেনেহ'লে ইয়াত শ্লোপ কিমান হ'ব ইয়াত যদি শ্লোপ উলিয়াওঁ শ্লোপটো কিমান হ'ব শ্লোপ ইকুৱেল টু টেন থিটা ইকুৱেল টু ডি এক্স বাই ডি টি হয়নে ডি এক্স বাই ডি টি তো এতিয়া ডি এক্স বাই ডি টিটোৱে কি দি থাকে ডি এক্স বাই ডি টিটোৱে কি দিয়ে ৰেট অফ চেঞ্জ অফ ডিছপ্লেচমেণ্ট উইথ ৰেচপেক্ট টু টাইম ইজ কল্ড ইনষ্টেণ্টেনিয়াছ ভেলচিটি তো ডি এক্স বাই ডি টি আমি ক'ত লিখিছিলোঁ চোৱাচোন তাত যে আমি আগৰখিনি চাবা তোমালোকে আগৰ ভিডিঅ' ক্লাছবিলাক চাবা দেই ভালকৈ সেইটোত আমি কি পাইছিলোঁ এইটো ইনষ্টেণ্টেনিয়াছ ভেলচিটি হ'ব ইনষ্টেণ্টেনিয়াছ ভেলচিটি means velocity at any particular instant of time or ইয়াত হ'ব velocity at time t তো t টাইমত ভেলচিটিটো কিমান বুলি ক'লে আমি শ্লোপটো ফাইণ্ড আউট কৰি দিলে হৈ গ'ল এই টাইমটোত মানে টি টাইমত ইয়াত বস্তুটোৰ ভেলচিটি কিমান বুলি ক'লে কিমান হ'ব এইটো শ্লোপটো উলিয়াই দিলে এই যিটো পইণ্টত আমি ভেলচিটি ফাইণ্ড আউট কৰিব লাগে সেই পইণ্টটোত শ্লোপটো উলিয়াই দিলে আমি তাত কি পাই যাম তাৰ ভেলচিটিৰ ভেলুটো পাই যাম তেনেহ'লে এই আমাৰ যিটো সেকেন্ড কেস আছিলে মানে ইউনিফৰ্ম মোশন আৰু ইউনিফৰ্মলি এচিলাৰেটেড মোশন এই দুটাৰ মাজৰ গ্ৰাফৰ মাজৰ ডিফাৰেন্সটো কি পালোঁ যে আগৰ গ্ৰাফটোত শ্লোপটো কনষ্টেণ্ট আছিলে মানে তাত ভেলচিটিটো কনষ্টেণ্ট আছিলে শ্লোপটো কি দি আছিলে ভেলচিটি দি আছিলে তো ভেলচিটি কনষ্টেণ্ট আছিলে কাৰণে এইটো ইউনিফৰ্ম মোশন বুলি কৈছিলোঁ কিন্তু ইয়াত চোৱা ইউনিফৰ্মলি এচিলাৰেটেড মোশন তো ইয়াত ভেলচিটিটো কনষ্টেণ্ট নাই ভেলচিটিটো ইনক্ৰিজ হৈ গৈ আছে এচিলাৰেটেড মোশন নহয় এচিলাৰেটেড বুলি কৈছে নহয় হয় নাই তো ইউনিফৰ্মলি এচিলাৰেটেড মোশনৰ গ্ৰাফৰ কাৰণে আমি কি হ'ব প্ৰতিটো পইণ্টতে ভেলচিটিটো বেলেগ বেলেগ হ'ব আৰু প্ৰতিটো পইণ্টতে আমি ভেলচিটি ফাইণ্ড আউট কৰিলে তাক আমি ইনষ্টেণ্টেনিয়াছ ভেলচিটি বুলি কওঁ হয় না তো ইনষ্টেণ্টেনিয়াছ ভেলচিটি মিন্স ভেলচিটি অফ দ্য অবজেক্ট এট এ পাৰ্টিকুলাৰ ইনষ্টেণ্ট অফ টাইম আৰু আমি যিটো টাইমতে আমাক ভেলচিটি দৰকাৰ হ'ব সেই টাইমটোতে আমি সেইটো পজিশ্যনতে আমি কি উলিয়াম শ্লোপটো ফাইণ্ড আউট কৰিলে হ'ল তেনেহ'লে আমি গম পালোঁ যে দ্য শ্লোপ অফ পজিশ্যন টাইম গ্ৰাফ for uniformly accelerated motion gives the instantaneous velocity of the object আগৰটো অকল velocity দিছিলে আৰু ই কি দিব instantaneous velocity দিব তো ইয়াত কনক্লুজনটো লিখিবা তোমালোকে যে we have seen that the slope of position time graph for uniformly accelerated motion gives the instantaneous velocity of the object ঠিক আছে তো আমি আজি position time graphৰ তিনটা কেস ডিসকাস কৰিলো হেতু ফাৰ্স্টটো আছিল ষ্টেচনাৰী অবজেক্টৰ কাৰণে সেকেন্ডটো আছিল ইউনিফৰ্ম মোশনৰ কাৰণে থাৰ্ডটো আছিল ইউনিফৰ্মলি এচিলাৰেটেড মোশনৰ কাৰণে ভিডিওটো পজ কৰি লোৱা স্ক্ৰিনশ্বট মাৰি লোৱা লিখি লবা তোমালোকে তো আজি ইমানে হ'ব পজিশন টাইম গ্ৰাফে আজি ডিসকাস কৰিলো নেক্সট ক্লাছত মই ভেলচিটি টাইম গ্ৰাফ ডিসকাস কৰিম ঠিক আছে তেতিয়া আমি ভেলচিটি আৰু নেক্সট ক্লাছত আমি ভেলচিটি আৰু টাইমৰ মাজত গ্ৰাফ ড্ৰ কৰিম আজি পজিশন আৰু টাইমৰ মাজত গ্ৰাফ ড্ৰ কৰিলো তো তোমালোকে এই কিটা কথা পুৰা ভালদৰে মনত ৰাখিবা যে স্লোপ বুলি ক'লে মানে স্লোপে যে ইউনিফৰ্ম মোশনৰ স্লোপে কি দিয়ে ইউনিফৰ্মলি এচিলাৰেটেড মোশনৰ স্লোপে কি দিয়ে আৰু গ্ৰাফ কিডাল পজিশন টাইম গ্ৰাফ কিডাল কেনেকুৱা হয় ষ্টেচনাৰী অবজেক্টৰ কাৰণে কেনেকুৱা হ'ব ইউনিফৰ্ম মোশনৰ কাৰণে কেনেকুৱা হ'ব আৰু ইউনিফৰ্মলি এচিলাৰেটেড মোশনৰ কাৰণে কেনেকুৱা হ'ব ঠিক আছে তো আশা ৰাখিছোঁ বুজি পাইছা তোমালোকে হা বুজি নাপালে বাৰে বাৰে চাবা ভিডিওটো বুজি পাই যাবা ঠিক
ঠিক আছে আজিৰ কাৰণে হ'ব ওকে থ্যাংক ইউ